So আজি আমাৰ এই সিৰিজটোত আজি এই লেকচাৰটোত we are going to discuss a very important topic from Indian polity section, and you have noticed that from last few lectures I'm discussing some topics specifically from Indian polity or some other sections also. Those will be actually those topics are chosen by considering the upcoming prelims point of view, and obviously that will help to answer the main and even question may be asked in the interview also. So আপোনালোকে এই টপিক খিনি ভালকৈ চাই যাব, এটলিষ্ট যিমানখিনি মই ডিছকাছ কৰিছো সেইখিনিতো জানিবলগীয়া, আৰু যদি বিশেষকৈ জানিব বিচাৰে ইউ কেন গো থ্ৰু ইট। অ'কে, নাও এই সেকশনটোত আমি ইণ্ডিয়ান পলিটিৰ এটা ইম্পৰ্টেণ্ট টপিক ডিছকাছ কৰিম, যিটো কোৱা হয় ডক্ট্ৰাইন অফ মিনছ এডভাৰ্ছ পজেছনছ। ডক্ট্ৰাইন অফ এডভাৰ্ছ পজেছনছ। অ'কে, লেট মি ফাৰ্ষ্ট share the screen for you. Just a minute. See the screen. So doctrine of adverse possession, this is also important with respect to Vidya Devi case also. Now first we'll try to know what is that Vidya Devi judgment of Vidya Devi case. So what is the judgment of Vidya Devi versus state of Himachal Pradesh? আৰু এই জাজমেণ্টটোত কি কৈছিল যে ষ্টেট কেনট ইনভোক দ্য ডক্ট্ৰাইন অফ এডভাৰ্ছ পজেছন টু পাৰফেক্ট টাইটেল অফ আ একুৱাৰ্ড লেণ্ড ফ্ৰম প্ৰাইভেট চিটিজেনছ উইদাউট ফলোয়িং ডিউ প্ৰচেছ অফ ল'। মানে ষ্টেটে এই ডিউ প্ৰচেছ অফ লটো ফলো কৰিব লাগিব, ৰাইট। ইয়াত এতিয়া এই যে বিদ্যা দেৱী কেছ, এইটোৰ ওপৰত আমি টাইমলাইনটো চাওঁ। অ'কে, ইন 1967 হিমাচল প্ৰদেশ গভৰ্ণমেণ্ট টুক অভাৰ বিদ্যা দেৱীজ 4 acres অফ লেণ্ড টু বুলে ৰোড। আমি জানো নহয়, যেতিয়া ৰাস্তা বনায় বা সেনেকুৱা ধৰণৰ গভৰ্ণমেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ বনায় তেতিয়া কি হয়, গভৰ্ণমেণ্টে লেণ্ড একুৱাৰ কৰে, ৰাইট। আৰু সেইটো সময়ত মানে 1967ত হিমাচল প্ৰদেশ গভৰ্ণমেণ্টে কি কৰিলে, বিদ্যা দেৱীৰ 4 acre লেণ্ড তেওঁ গভৰ্ণমেণ্টে একুৱাৰ কৰিলে ৰাস্তা বনাবৰ কাৰণে। এয়া আপোনালোকে দেখা পাইছে ফটোখনত বিদ্যা দেৱী। নাও তেখেত এগৰাকী ইলিটাৰেট উইডো হয়, right? Did not file any proceedings for compensation. কাৰণ তেখেত illiterate আছিল, উইডো হয়, বিধৱা, right? তেখেতে এনেকুৱা ধৰণৰ কোনো ধৰণৰ কম্পেনচেশ্যনৰ ফাইল মানে proceedings ফাইল নকৰিলে। Now in 2010, Vidya Devi was informed somehow about her entitlement to compensation that moved to the Supreme Court. কাৰণ ডিউ প্ৰচেছ অফ ল' ফ'ল' কৰিব লাগিব। যদি গভৰ্ণমেণ্টে একুৱাৰো কৰিছে তেনেহ'লে ডিউ প্ৰচেছ অফ ল', মানে আপোনাৰ পৰা মাটি টুকুৰা জবৰদস্তি লৈ যোৱা বুলি কথা নহয়, তাৰ কাৰণে যিমানখিনি কম্পেনচেশ্যন বা সেনেকুৱা ধৰণৰ গভৰ্ণমেণ্টে দিবই লাগিব। এতিয়াও যদি অসমত চাই, যিটো 4 লেনৰ প্ৰচেছ চলি আছে, ৰাইট, 4 লেনৰ প্ৰচেছতো যিখিনি মাটি গৈছে সেইখিনি উচিত মূল্যও দিছে, মানে তোমাৰ গভৰ্ণমেণ্টে যেতিয়া আপোনাৰ পৰা লৈছে, এনেকুৱা নহয় যে জবৰদস্তি আঁতৰাই দিছে, আপোনাৰ পৰা তাৰ এটা ভেলু দিছে, এটা কম্পেনচেশ্যন দিছে, তাৰপিছতহে আপোনাৰ পৰা সেই মাটিখিনি লৈছে। এইটো ডিউ প্ৰচেছ অফ ল' বুলিয়ে ক'ব পাৰিম আমি, কাৰণ সেইখিনি ফ'ল' কৰি পেলাইহে লোৱা হৈছে। নাও সুপ্ৰিম কোৰ্ট অৰ্ডাৰ দ্য ষ্টেট টু পে her ₹1 crore in compensation and noted that in 1967 right to private property was still a fundamental right under Article 31 of the Constitution. Supreme Court যেতিয়া সুপ্ৰিম কোৰ্টৰ ওচৰ পালেগে কেছটো, সেই কম্পেনচেশ্যনৰ কেছটো পালেগে, সুপ্ৰিম কোৰ্টে ক'লে যে ষ্টেট গভৰ্ণমেণ্টে 1 কোটি টকাৰ এটা কম্পেনচেশ্যন দিব লাগিব। আৰু এইটো ক'লে যে এইটো 1967 সেইটো সময়ৰ কথা, 1967 যেতিয়া 44th এমেণ্ডমেণ্ট হোৱাই নাই, ৰাইট। তো তেতিয়ালৈকেতো আমাৰ ৰাইট টু প্ৰপাৰ্টি সেইটো এটা ফাণ্ডামেণ্টেল ৰাইট আছিল আৰ্টিকল 31ৰ আণ্ডাৰত। চ' সেইটো সুপ্ৰিম কোৰ্টে নোট কৰাই দিলে। নাও আমি আহিছো আকৌ সেই ডক্ট্ৰাইন অফ এডভাৰ্ছ পজেছন মানে কি ভালকৈ জানিবলৈ, ৰাইট। এই ডক্ট্ৰাইন অফ এডভাৰ্ছ পজেছন is a legal doctrine that allows a person who possesses or resides on someone else's land for an extended period of time to claim legal title to that land. In India, a person who is not the original owner of a property becomes the owner because of the fact that he has been in possession of the property for a minimum of 12 years, within which the real owner did not seek any legal resource to oust him. মানে কি হৈছে, ডক্ট্ৰাইন অফ এডভাৰ্ছ পজেছন এনেকুৱা হয় যে এজন মানুহে
কি কৰিছে এটুকা জেগাত ৰিচাইড কৰি আছে কাবাৰ লেণ্ডত মানে অকুপাই কৰি আছে অকুপাই মানে আছে তাত ৰাইট ৰিচাইড কৰি আছে আৰু এটা পিৰিয়ড অফ টাইম যেনেকে ভাৰতৰ কথা ক'বলৈ গ'লে 12 বছৰলৈকে কণ্টিনিউৱাছ তেওঁ সেই জেগাটুকুৰাত আছে আৰু তেতিয়া সেই যিজন অনাৰ হয় তেখেতেও কোনো ধৰণৰ সেনেকুৱা ধৰণৰ কমপ্লেইন দিয়া নাই বা সেনেকুৱা লিগেল ৰিচোৰ্চৰ ওচৰলৈ যোৱা নাই তেতিয়া এই ডক্ট্ৰাইন অফ এডভাৰ্চ পজেশ্যন যিটো নেকি এটা লিগেল ডক্ট্ৰাইন হয় তাৰ জৰিয়তে সেই মানুহজন যিজন সেই 12 বছৰ ধৰি সেই পাৰ্টিকুলাৰ লেণ্ড একুৱাৰ কৰি আছে ৰিচাইড কৰি আছে পজেছ কৰি আছে চ' সেই টুকুৰা তেখেতৰ হৈ যাব যদিও সেই মাটিটুকুৰা বেলেগ অন্য এজনৰ আছিল তথাপিও সেইজন মানুহৰ যিজন 12 বছৰ ধৰি কণ্টিনিউৱাছ তাত আছে তেখেতৰ হৈ যাব কিন্তু এটা ফেক্টত যে সেই 12 বছৰৰ ভিতৰত যিজন অৰিজিনেল অনাৰ তেখেত মানে লৰ বা লিগেল ৰিকৰ্চৰ মানে সহায় লোৱা নাই যে এই মানুহজন আমাৰ ইয়াত এনেই আছে এইজন ইয়াত এনেই পজেছ কৰি আছে যদিও তেখেতৰ নহয় সেনেকুৱা ধৰণৰ কোনো ধৰণৰ লিগেল ৰিকৰ্চ ওচৰ চপা নাই ইয়াৰ মানে হৈছে এতিয়া যিজন যদিও অৰিজিনেল অনাৰ নহয় তেওঁৱেই সেই পাৰ্টিকুলাৰ লেণ্ডটুকুৰাৰ অধিকাৰী হৈ যাব এইটো হৈছে ডক্ট্ৰাইন অফ এডভাৰ্চ পজেশ্যন আৰু ইয়াত এটা আৰ্টিকল বহুত ইম্পৰ্টেণ্ট হৈ পৰে কাৰণ সুপ্ৰিম কোৰ্টে নিজেই এতিয়া ডাইৰেক্ট দিছে সুপ্ৰিম কোৰ্টৰ নিজৰ ফালৰ পৰা নিজৰ পাৱাৰৰ ফালৰ পৰা তেতিয়াই আমাৰ মনলৈ আহিব লাগিব আৰ্টিকল 142 Article 142 Article 142 provides discretionary power to the Supreme Court as it states that Supreme Court in the exercise of its jurisdiction may pass such decree or make such order in is necessary for doing complete justice in any cause or matter pending before it. যেতিয়া সুপ্ৰিম কোৰ্টৰ এনেকুৱা অনুভৱ হ'ব যে কিছুমান কেছ এনেই পেণ্ডিং হৈ আছে তেতিয়া সুপ্ৰিম কোৰ্টে নিজৰ আণ্ডাৰত কিছুমান ডিছক্ৰিশ্যনেৰী অৰ্ডাৰ দিব পাৰিব বা ডিছক্ৰিশ্যনেৰী পাৱাৰৰ জৰিয়তে এটা কি কৰিব পাৰিব সেনেকুৱা ধৰণৰ জুৰিডিকশ্যন পাছ কৰিব পাৰিব সেইটো লিখা আছে আৰ্টিকল 142 মনত ৰাখিব এটা সেন্টেন্স মাত্ৰ আৰ্টিকল 142 এ সুপ্ৰিম কোৰ্টৰ ডিসক্ৰিশনাৰী পাৱাৰৰ কথা কয় right now 136 special leave partition now it allows the Supreme Court to hear at its discretion and appeal against any order from any court or tribunal in the territory of India however this does not apply to any judgment determination sentence or order passed or made by any court or tribunal constituted by or under any law relating to the armed forces. Now, Article 142 to compile discretionary power, or Article 136 to hoise ki Supreme Court allow kore যে Supreme Court নিজৰ ডিসক্রিপশনৰ আনত যিকোনো কোৰ্টৰ বা মানে যিকোনো কোৰ্টৰ হক ট্ৰিবিউনালৰ এগেইনষ্টত এপিল যদি আহে তেনেহলে সুপ্ৰিম কোৰ্টে সেই এপিলৰ সেই এপিল শুনিব আৰু নিজৰ উচিত জাজমেন্ট দিব হয় না কেতিয়াবা বেলেগ কোৰ্টৰ জাজমেন্টত আমি মানে সাপোজ মানিব বিচৰা নাই তেতিয়া আমি সুপ্ৰিম কোৰ্টৰ চাপিব পাৰো ৰাইট যিখন এখন কোৰ্টতকে ওপৰ কোৰ্টলৈ আছে অবভিয়াসলি সুপ্ৰিম কোৰ্ট ইজ দা এপেক্স কোৰ্ট তেনেহলে আৰ্টিকল 136 এ সুপ্ৰিম কোৰ্টত সেই পাৱাৰটো দিছে যে যিকোনো এপিল যিবিলাক বেলেগ কোৰ্ট বা ট্ৰিবিউনালৰ এগেইনষ্টত আহে সেইবিলাক এপিল শুনিব ৰাইট জাজমেন্ট দিব কিন্তু এটো এটা কথা যে তাত আৰ্ম ফোৰ্সৰ ৰিলেটেড যিখিনি হয় মানে যিখিনি কোৰ্ট বা ট্ৰিবিউনাল কনস্টিটিউট হৈছে তেতিয়া সেইবিলাক ক্ষেত্ৰত কিন্তু এটো এটা হেৰি আছে মানে এটো এটা স্পেশাল কেছ হৈ যাব কাৰণ সেইবিলাক কেছ তেওঁ কনসিডাৰ নকৰিব দিস ডাজ নট এপ্লাই টু এনি জাজমেন্ট ডিটাৰমিনেশন ফ্ৰম any law relating to the armed forces right armed force খিনি বাদ দি পেলাই ইবিলাক আমাৰ নৰমাল খিনি কাৰণে কমন খিনি কাৰণে right হেতু হৈছে আৰ্টিকল 136 ঠিক আছে বুজিলে 142 সুপ্ৰিম কোৰ্টৰ নিজৰ ডিসক্ৰিপশনাৰী পাৱাৰ 136 যিকোনো কোৰ্টৰ এগেইনষ্ট বা ট্ৰিবিউনালৰ এগেইনষ্টত শুনিব পাৰিব আৰ্ম ফোৰ্সৰ হ'ব নালাগিব হেনেকুৱা ধৰণৰ কেसेছ দেন ৰাইট টু প্ৰপাৰ্টি আমি যে কৈ আছো আৰ্টিকল 31 ৰাইট টু প্ৰপাৰ্টি যেটো আগতে আছিল এতিয়া নাই সো আহকচোন আমি জানো ৰাইট টু প্ৰপাৰ্টি মানে কি The right to property guarantees a person's right to possess private property unless it is explicitly barred by law. Most constitutions in world recognize this right except those that form the framework of a communist government. Even the Universal Declaration of Human Rights mentioned this right. Right to property mane hoise ejon manuhor right
কিহৰ ওপৰত তেওঁৰ প্ৰাইভেট প্ৰপাৰ্টিৰ ওপৰত পজেছ কৰা যে এইটো মোৰ প্ৰপাৰ্টি এইটো মোৰ ঘৰ এইটুকুৰা মোৰ মাটি সেইটোৰ ওপৰত যিটো প্ৰপাৰ্টি ৰাইট হয় সেইটোক ৰাইট টু প্ৰপাৰ্টি বুলি কওঁ যদিহে কোনো ধৰণৰ ল তাৰ এগেইনষ্টত নাই ৰাইট নাও ৰাইট টু প্ৰপাৰ্টি আৰ্টিকলৰ যদি কথা আমি ডিছকাছ কৰোঁ তেনেহ'লে আমাৰ কনষ্টিটিউশ্যনত এতিয়া যিটো আৰ্টিকল হৈছে সেইটো হৈছে আৰ্টিকল 300A ঠিক আছে আৰ্টিকল 300A যিটো 12 নম্বৰ পাৰ্টত আছে মনত ৰাখিব আৰ্টিকল 300A guarantees the right to property to people and this falls in the part 12 of our Indian constitution it states that no person can be deprived of his or her property save by authority of law however this was not the case when the original constitution was দেখিম বাৰু মানে কি হৈছে আৰ্টিকল 300A বা এনেকুৱা হৈছে যে এটুকুৰা মানুহৰ সেইটুকুৰা প্ৰপাৰ্টি আছে সেই প্ৰপাৰ্টিৰ পৰা তেওঁক জবৰদস্তি উঠাই পঠিয়াব নোৱাৰিব ৰাইট আৰু এই আৰ্টিকল 300A মই আকৌ এবাৰ কৈছো পাৰ্ট 12ত আছে কিন্তু আগতে এনেকুৱা নাছিল আগতে কি আছিল আগতে এটা ফাণ্ডামেণ্টেল ৰাইট আছিল চ' ইভেন বিফৰ 1949 Government of India Act 1935 had provisions with respect to the right to property under this law property of zamindars peasants was protected government could take away the property only for public purposes now hekhini agor kotha now amar constitution right to property was a fundamental right under article 19(1)(f) and article 31 asile right to property eta fundamental right কোনকিটা আৰ্টিকলত প্ৰথম কথা আৰ্টিকল 19(1)(f) আৰু most importantly আৰ্টিকল 31 কিন্তু এইটো ফাণ্ডামেণ্টেল ৰাইটৰ পৰা এটা এমেণ্ডমেণ্ট সংবিধান সংশোধনৰ জৰিয়তে অতৰাই দিয়া হয় ৰাইট নাও যেতিয়া আছিল তেতিয়া মতে কি আছিল যেতিয়া মানে এইটো ফাণ্ডামেণ্টেল ৰাইট আছিল আৰ্টিকল 31A and article 31B which made legislation granting zamindars possession over their property unchallengeable in the court of law obviously fundamental right now কিহৰ কাৰণে right to property to fundamental rightৰ পৰা অতৰাবলগীয়া হ'ল But the reason there should be some reason that why this particular fundamental right was now removed from the fundamental right. Karon ki hoy যেতিয়া গভৰ্ণমেণ্টে ইনফ্ৰাষ্ট্ৰাকচাৰ বনাবলগীয়া হয় ডাঙৰ ডাঙৰ ৰাস্তা বনাবলগীয়া হয় তেতিয়াইতো দেশখনৰ উন্নতি হ'ব ডেভেলপমেণ্ট হ'ব কিন্তু আমাৰ মাটি তেখেতৰ মাটি বুলি যদি মানুহে ফাণ্ডামেণ্টেল ৰাইট দেখুৱাই থাকে তেতিয়া তেওঁলোকক সেইখিনি প্ৰপাৰ্টিৰ পৰা বঞ্চিত কৰিব নোৱাৰিব যদিও তেখেতক বেলেগ কম্পেনচেশ্যন দি পেলাই বেলেগলৈ লৈ যোৱাৰ কথা প্লেন কৰা হয় তথাপিও যদি ফাণ্ডামেণ্টেল ৰাইট হয় তেনেহ'লে কিন্তু তেওঁৰ পৰা আঁতৰোৱাটো বহুতেই দিগদাৰ হৈ উঠে So the main reason for the removal of the right to property from the fundamental rights was a large number of litigations in courts related to the land acquisition of government. This was acting as an impediment to the development process. Development process to eta badha hisabe ahi porisil, which included infrastructure development and agricultural reforms, right? This was considered necessary to meet the socialistic goals of the government. Right. Also, it was suggested that the interests of the public and the public welfare should come before the private interest. যদি আমি নিজৰ কথাই ভাবি থাকো ৰাইট এটুকা মোৰ মাটি ইয়াৰ এটা অংশ দি পেলাই মই ফ'ৰ লেনটো বনাবলৈ নিদো সেইবুলি ভাবি থাকিলে দেশৰটো প্ৰগতি নহ'ব এজনৰ কাৰণে বহুতজনৰ ক্ষতি হ'ব কাৰণ ৰাস্তা বনিলেহে ব্যৱসায় বাণিজ্য ভাল হ'ব কমিউনিকেশ্যন ভাল হ'ব হেল্থ ইনফ্ৰাষ্ট্ৰাকচাৰ বাঢ়িব ৰাইট চ' সেইটো কাৰণে ছ'চাইটিৰ গোল ৰাখি পেলাই পাব্লিক ৱেলফেয়াৰ যদি আমি সন্মুখত ৰাখিম if public welfare is the aim of the government then it should sacrifice the private means property goals right so ইয়াৰ মানে এনেকুৱা নহয় যে ষ্টেটে জবৰদস্তি মানে আপোনাৰ মাটিৰ পৰা আঁতৰাই দিব তাৰ বাবদ আপোনাক নিশ্চিত মূল্য দিব এটা কম্পেনচেশ্যন দিব nevertheless it did not mean the state can take away the private property in any manner due process of law follow কৰিব লাগিব it is in the same spirit that the Supreme Court of India has in a number of cases rejected the doctrine of adverse possession to take away the property of citizens so hetu karone Supreme Court ami dekha pam বহুত এনেকুৱা কেसेस আছিল য'ত এই ডক্ট্ৰাইন অফ এডভাৰ্স পজিশনছ হেতুক ৰিজেক্ট কৰিছিল যাতে টু টেক away the property of the citizens right now although some amendments were made thereafter the next significant amendment was done in 1970 যেতিয়া গভৰ্ণমেণ্টে দেখিবলৈ ললে যে সবে পজেছ কৰি আছে মানে এনেকুৱা হ'ল যে
এইটুকা মাটিত মই বহুত সময় ধৰি আছো দেখিলো ন আমাৰ ডক্ট্ৰাইন অফ এডভাৰ্ছ পজিশ্যন 12 বছৰ ধৰি আছে এতিয়া সেই মাটিটুকুৰৰ পৰা নাহে চ' এনেকুৱা বহুত কেছেছ আহি পৰে তেতিয়া জবৰদস্তি সুপ্ৰিম কোৰ্টে এনেকুৱা ধৰণৰ কিছুমান কেছেছ ফেচ কৰিবলগীয়া হ'ল সময় বাঢ়িলে লিটিগেশ্যনছ আহিলে বহুত চ' সেইটো কাৰণে লাহে লাহে এনেকুৱা এটা পৰিলক্ষিত হ'ল যে এটা এমেণ্ডমেণ্ট কৰিবৰ দৰকাৰ হ'ল আৰু সেইটোৱে আহিল ৰাইট টু প্ৰপাৰ্টি এমেণ্ডমেণ্ট ইন 1978 আৰু সেই এমেণ্ডমেণ্টটো মনত ৰাখিব সেই এমেণ্ডমেণ্টটো হৈছে 44th constitutional amendment in 1978 so in the year 1978 the 44th amendment act was enacted by Indian parliament among the many changes that it brought forth one of the most significant was the removal of right to property from part 3 of the constitution it must be noted that this amendment act did not affect the right of minority institutions to possess property under article 30 so 1978 অহা 44 নম্বৰ যেটো সংবিধান সংশোধন হ'ল 44th constitutional amendment act তাৰ জৰিয়তে বহুত চেঞ্জেছ আহিলে অবভিয়াসলি তাৰ লগত এটা ইম্পৰ্টেন্ট টু হ'ল যে ৰাইট টু প্ৰপাৰ্টি টু পাৰ্ট 3 পৰা ৰিমুভ কৰাই পেলাই এই পাৰ্ট 12 ৰ আৰ্টিকল 300 আহিলে ৰাইট কিন্তু এটো মনত ৰাখিব যে যেটো মাইনৰিটি ৰাইট আছে মাইনৰিটি ইনষ্টিটিউচনৰ ৰাইট আছে প্ৰপাৰ্টি এটা পজেছ কৰা যেটো কোড আছে আৰ্টিকল 30 মনত ৰাখিব 29 30 আমি পঢ়িছিলো ৰাইট সো সেইটো ওপৰত কিন্তু এটো এফেক্ট নহব otherwise right to property aru was no more fundamental right now it is a property right or it is a legal right under part 3 so right to property now is a legal right article 300A of the constitution makes the right to property a legal right it allows the state to acquire the property under two conditions the acquisition should be for a public purpose already the public purpose মানে হৈছে সমাজৰ কাৰণে এজনৰ কথা আহি নপৰে তাত বহুত মানুহৰ কথা আহি পৰে আমাৰ সমাজখন আমাৰ ৰাজ্যখন আমাৰ দেশৰ কিছুমান ওয়েলফেয়াৰ ইস্যুৰ কাৰণে ষ্টেটে আপোনাৰ মাটি একুৱাৰ কৰিব পাৰিব বাট ইট শুড প্ৰভাইড ফৰ পেমেন্ট অফ কম্পেনসেশন টু দা অনাৰ এই দুটাই হৈছে ইয়াৰ কন্ডিশন আন্ডাৰ আৰ্টিকল 300A ৰাইট টু প্ৰপাৰ্টি লিগেল ৰাইট নাও গভৰ্নমেন্ট অৰ ষ্টেট ক্যান একুৱাৰ দা প্ৰপাৰ্টি with these two conditions. So I hope now আপোনালোকে এই লেকচাৰটো খিনি কনসেপ্ট খিনি ভালকৈ বুজিলে মই কো এবাৰ সমুখে কৈ দিছো প্ৰথমে দেখিলো আমি বিদ্যা দেৱী কেছ হিমাচল প্ৰদেশৰ হয় তেখেতৰ মাটি মানে হিমাচল প্ৰদেশ গভৰ্নমেন্টে লৈ লৈছিল তেখেত ইলিটাৰেট আছিল আৰু বিধৱা আছিল তেখেতে গম নাপাইছিল কিন্তু পাছত গম পালে তেওঁৰ কেছটো সুপ্ৰিম কোৰ্টলৈ আহিল আৰু সুপ্ৰিম কোৰ্টে ষ্টেট গভৰ্নমেন্টক তেওঁৰ 1 crore যিখিনি কম্পেনসেশন দিবলৈ ক'লে তাত আহি পৰিছিল ডক্ট্ৰাইন অফ এডভাৰ্ছ পজিশনৰ কথা ৰাইট কাৰণ এই জাজমেন্টটোতে কৈছিলে যে ষ্টেট ক্যানট ইনভক দা doctrine of adverse possession to perfect title over acquired land from private citizen without following due process of law মানে state acquire কৰিবলৈ হলে due process of law মানিব লাগিব so doctrine of adverse possession দেখিলো যত এজন মানুহে it is a legal doctrine that allows a person who possesses or resides on someone else for an extended period of time to claim legal title to the land আমাৰ ভাৰতত 12 বছৰ সময় যদি তাকে তাত তেওঁৰ লিগেল অনাৰে যেতিয়া কোনো কেছ নিদিয়ে বা কোনো ধৰণৰ লিগেল ৰিকোৰ্স নকৰে তেনেহলে তেখেতৰে হৈ যায় মাটিটুকুৰা ৰাইট যিজন তাত ৰিসাইড কৰি আছে আৰ্টিকল 142 আমি গম পালো আমাৰ সুপ্ৰিম কোৰ্টৰ ডিসক্ৰিপশনাৰী পাৱাৰ যাতে এনেকুৱা কিছুমান কেसेছ পেন্ডিং থকা দেখে বা এনেকুৱা ধৰণৰ কেছেছ যত সুপ্ৰিম কোৰ্টৰ জাজমেন্ট লাগে তেওঁলোকে সুপ্ৰিম কোৰ্টে দিব পাৰিব হেতু ডিসক্ৰিপশনাৰী পাৱাৰ আৰ্টিকল 142 আছে 136 মানে কোনবা কোৰ্ট বা আপুনি কব পাৰে ট্ৰিব্যুনেলৰ কেছৰ এগেইনষ্টত এপিল সুপ্ৰিম কোৰ্টে শুনিব পাৰে কিন্তু আৰ্ম কেছত নহয় এটো আৰ্ম ফৰ্চৰ কেছত নহয় দেন ৰাইট টু প্ৰপাৰ্টি যেটো আগতে আমাৰ ফান্ডামেন্টাল ৰাইট আছিল আৰু তাত আমি আৰ্টিকল 191F আৰু 31 পাইছিলো পাছত গৈ পেলাই এটো আহি গলগে কি হলে আমাৰ legal right part 3 পৰা part 12 লৈ আনা হল আৰু article 300A আহিল so I hope আজি লেকচাৰটোৰ কাৰণে ইমানখিনি যথেষ্ট so যদি কিবা আৰু জানিবলগীয়া আছে কমেন্ট কৰিব ঠিক আছে ইম্পৰ্টেন্ট টপিক যদি আপোনালোকে বিচাৰে আমি ডিসকাস কৰো আহক আমি ডিসকাস কৰিম মনত ৰাখিব মই এটো APSC পইণ্ট অফ ভিউ ডিসকাস কৰিছো কাৰণে একদম ডেপথত যাবলগীয়া হৈছে so বাকি সকলেতো শুনিব পাৰে লাভ হ'ব সবৰে okay bye bye take care